নমস্কার মই সংগীতা ভৰালী আজি মই আপোনালোকলৈ যিটো ভিডিঅ' লৈ আহিছো ইয়াত মই কোনো এজন বিশেষ ব্যক্তি বা কোনো বিশেষ ঘটনাৰ কথা ক'বলৈ যোৱা নাই মই ক'ব বিচাৰিছো এটা বিশেষ সংখ্যাৰ কথা সেয়া হৈছে 108 সনাতন হিন্দু ধৰ্মত 108ৰ এক বিশেষ গুৰুত্ব আছে ঈশ্বৰৰ নাম জপ কৰিবৰ বাবে যিডাল জপমালা ব্যৱহাৰ কৰা হয় সেই জপমালাত থাকে 108টা মণি শিৱভক্তসকলে যি ৰুদ্ৰাক্ষ মালা পিন্ধে সেই ৰুদ্ৰাক্ষ মণিত থাকে 108টা ৰুদ্ৰাক্ষ কোনো এক বিশেষ উদ্দেশ্যৰ বাবে যেতিয়া মন্ত্ৰ পাঠ কৰা হয় তেনেহ'লে সেই মন্ত্ৰ 108বাৰ পাঠ কৰিবলৈ কোৱা হয় শিৱ বিষ্ণু গণেশ হনুমান আমি যিজন ঈশ্বৰকেই প্ৰাৰ্থনা নকৰিলোঁ কিয় যিজন ঈশ্বৰকেই স্তুতি নকৰোঁ কিয় তেওঁৰ 108টা নাম স্মৰণ কৰিলে উচ্চাৰণ কৰিলে বিশেষ কৃপা লাভ হয় বুলি বিশ্বাস কৰা হয় কিন্তু হিন্দু ধৰ্মত 108ৰ ইমান গুৰুত্ব কিয় চাবলৈ গ'লে এই 108 সংখ্যাটোতেই নিহিত হৈ আছে হিন্দু ধৰ্মৰ সমস্ত সাৰ আমাক যদি সোধা হয় যে হিন্দু ধৰ্মৰ মূল কি তেতিয়া আমি ক'ব লাগিব যে হিন্দু ধৰ্মৰ মূল হৈছে ব্ৰহ্ম পৰম ব্ৰহ্ম এই ব্ৰহ্ম মানে কিন্তু ব্ৰহ্ম বিষ্ণু মহেশ্বৰ নহয় ব্ৰহ্ম মানে দেৱতা দৈত্য যক্ষ ৰাক্ষস নহয় ব্ৰহ্ম হৈছে সেই আমোক শক্তি ব্ৰহ্ম হৈছে সেই সুপ্ৰিম পাৱাৰ যাৰ পৰা সৃষ্টিৰ উৎপত্তি যাক আধাৰ কৰি চলি থাকে সমস্ত জগত এই সৌৰমণ্ডল আৰু সেই সকলো এই সৃষ্টি এই জগত এই সমগ্ৰ বিশ্ব এদিন বিলীন হ'ব সেই ব্ৰহ্মৰ মাজতে এতিয়া যদি আমি ব্ৰহ্ম শব্দটোৰ গঠনলৈ যাওঁ তেতিয়া আমি দেখা পাম যে বৰ্ণমালাৰ 23 সংখ্যক ব 27 সংখ্যক ৰ 33 সংখ্যক হ আৰু 25 সংখ্যক ম এই চাৰিটা বৰ্ণ লগ লাগি ব্ৰহ্ম শব্দটো গঠন হৈছে আৰু এই সংখ্যা কেইটাও যোগ কৰিলে আমি যোগফল পাওঁ 108 এবাৰ ক'ব বিচাৰিছো শিৱৰ তাণ্ডৱ নৃত্যৰ কথা আমি জানো সংহাৰৰ অধীশ্বৰ মহাদেৱে যেতিয়া খং উঠে তেতিয়া তেওঁ তাণ্ডৱ নৃত্য কৰে এই তাণ্ডৱ নৃত্যটো হেনো আছে 108 প্ৰকাৰৰ মুদ্ৰা মানুহৰ মনৰ মাজত কিমান ভাৱনা আৰু অনুভূতি আছে এই কথা আমি সহজে বুজিব নোৱাৰোঁ আমি সাধাৰণতে 6 প্ৰকাৰৰ বা 7 প্ৰকাৰৰ খুব বেছি ভাৱনা বা অনুভূতি বুজি পাওঁ অনুভৱ কৰোঁ কিন্তু কোৱা হয় যে 37 প্ৰকাৰৰ ভাৱনা আমাৰ অতীতৰ সৈতে 37 প্ৰকাৰৰ ভৱিষ্যতৰ সৈতে আৰু 37 প্ৰকাৰৰ বৰ্তমানৰ সৈতে জড়িত হৈ থাকে আৰু এই 3 ৩৬ লগ লগালেও আমি পাওঁ 108 সমুদ্ৰ মন্থনৰ কাহিনী আমি সকলোৱে জানো দেৱতা আৰু দৈত্যই মন্দৰ পৰ্বতক মাজত লৈ বাসুকী নাগক জৰি হিচাপে ব্যৱহাৰ কৰি ক্ষীৰসাগৰ মন্থন কৰিছিল যাৰ পৰা দেৱী লক্ষ্মী আৰু অমৃতৰ লগতে বিভিন্ন বহুমূলীয়া সম্পদ পোৱা গৈছিল এই সমুদ্ৰ মন্থনত বাসুকী নাগৰ মূৰৰ ফালে ধৰি আছিল 54জন দৈত্য আৰু নেজৰ ফালে ধৰি আছিল 54জন দেৱতা অৰ্থাৎ এই সমুদ্ৰ মন্থনত দেৱদৈত্যৰ সন্মিলিত সংখ্যাও আছিল 108 শেষত ক'ব বিচাৰিছো জ্যোতিষ শাস্ত্ৰৰ কথা জ্যোতিষ শাস্ত্ৰ অনুসৰি মানুহৰ ৰাশি 12টা অৰ্থাৎ এই পৃথিৱীত যিমান মানুহ আছে সেই সকলো মানুহ 12টা ৰাশিৰে অন্তৰ্গত আৰু এই 12টা ৰাশিৰ ওপৰত প্ৰভাৱ পেলাই সৌৰমণ্ডলৰ 9টা গ্ৰহে উল্লেখযোগ্য যে জ্যোতিষ শাস্ত্ৰই সূৰ্য আৰু চন্দ্ৰকো গ্ৰহৰ ভিতৰত ধৰিছে জ্যোতিষ শাস্ত্ৰ অনুসৰি ৰবি অৰ্থাৎ সূৰ্য চন্দ্ৰ মঙল বুধ গুৰু শুক্ৰ শনি ৰাহু আৰু কেতু এই 9টা গ্ৰহে 12টা ৰাশিৰ ওপৰত প্ৰভাৱ পেলায় আৰু যদি চোৱা যায় 12টা ৰাশিক যেতিয়া 9ৰে পূৰণ কৰা হয় তাৰো আমি উত্তৰ পাওঁ 108 গতিকে 108ৰ নিশ্চয় এটা বিশেষ গুৰুত্ব আছে কিন্তু আপুনি শুনি আচৰিত হ'ব যে ইছলাম ধৰ্মীসকলে যাক পবিত্ৰ সংখ্যা জ্ঞান কৰে সেই 786ৰো হিন্দু ধৰ্মত এক বিশেষ গুৰুত্ব আছে 786 ইছলাম ধৰ্মীসকলৰ বাবে অতি পবিত্ৰ তেওঁলোকে এইটো খুদাৰ এক বিশেষ পবিত্ৰ সংখ্যা বুলি জ্ঞান কৰে কিন্তু এই সংখ্যাটোৰ আমাৰ হিন্দু ধৰ্মৰ কৃষ্ণৰ সৈতে জড়িত হৈ আছে এই সংখ্যাটোক আমি যদি চাওঁ আমি দেখা পাম ইয়াত 3টা সংখ্যা আছে 7, 8 আৰু 6 সংগীতৰ সুৰ 7টা বাঁহীত 6টা আঙুলিৰ সঞ্চালন কৰি সেই 7 সুৰৰ মূৰ্ছনাৰে সমস্ত জগতক যিয়ে মাচন্ন কৰিছিল মন্ত্ৰমুগ্ধ কৰিছিল তেওঁ হ'ল দৈৱকীৰ অষ্টম পুত্ৰ কৃষ্ণ গতিকে নিশ্চয় 786 অৰ্থাৎ 786 সংখ্যাটোৰো
আমাৰ হিন্দু সকলৰ জীৱনত এক বিশেষ গুৰুত্ব আছে সংখ্যাৰ কথা ইমানতে এৰিলোঁ আজিলৈ ইমানেই আমি নতুন নতুন ভিডিঅ' লৈ পুনৰ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম ধন্যবাদ